ধুমুহাৰ গতিত ভাইৰেল হ'ল ই ৰিক্সা চলোৱা ছোৱালীজনী। কান্দি কান্দি অসমবাসীক জনালে ধন্যবাদ। মই অসমবাসীৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোক ইমান মৰম দিছা কালিৰ পৰা, সেয়েহে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই ভাবিছিলোঁ টমটম চলোৱাৰ বাবে বেয়াকৈ ক'ব। মই ভাবিছিলোঁ যে প্ৰথমতে মই এজনী ছোৱালী মানুহ হৈ টমটম চলাই বহুত মানুহে বেয়াকৈ ক'ব আৰু বহুত বেয়াকৈ ভাবিব বুলি ভাবিছিলোঁ, কিন্তু আপোনালোকে মোক বহুত উৎসাহ দিছে। কিন্তু আপোনালোকৰ কমেণ্টবোৰ পঢ়ি মই গম পাইছোঁ যে আপোনালোকে বহুত মোক সহায় কৰিছে বা বহুত আগুৱাই যাবলৈ মোক উৎসাহ দিছে, সেয়েহে সকলোকে ধন্যবাদ জনাইছোঁ। আপোনালোকৰ ওচৰত চিৰ কৃতজ্ঞ। আপোনালোকে যিমানখিনি মোক মৰম দিছে মই চিৰ কৃতজ্ঞ হৈ থাকিম। দেউতাই আমাৰ ভুল নথকাৰ স্বত্বেও এৰি থৈ গৈছে। দেউতাই দেখিলেও নেদেখাৰ নিচিনা কৰে, দেখিলেও চিনাকি নিচিনা নেদেখা নিচিনা কৰি গুচি যায় ওচৰ দিয়ে। তেওঁ এসাৰমান নলগায়, দেখিলেও একো নকয়, মা কেনেকে আছ, ভালে আছ নে, ঘৰত কোনা কেনেকে আছ, একো বিষয়টা বিষয়ে একো নুসুধে, নাই দেখা। এতিয়া দেউতালৈ বহুত মনত পৰে, কিন্তু যে দেউতা মানে বুজি নাপায় আমাক এই থৈ গুচি গ'ল, তাৰ কাৰণে দুখ লাগে, বহুত দুখ লাগে তেতিয়া যে দেউতা আমাক এই বুলি কৈ পুনৰ হুকহুকাই কান্দিলে। এইখনেই হৈছে অদিতিহঁতৰ ঘৰ। ইয়াতেই সিহঁতৰ বাই ভনী দুইজনী আৰু মাক থাকে। সৰু কোঠালী দুটে মাকে নিশালৈকে কাপোৰ চিলাই থাকে আৰু দিনটো ই ৰিক্সা চলাই ভাগৰে জোগৰে অহা অদিতি কাষতে বহি কিতাপ পঢ়ে। কষ্ট হ'লেও ভৱিষ্যতে আৰক্ষী বিষয়াৰ হোৱাৰ সপোন তাই পুহি ৰাখিছে। পুৱা হ'লেই ই ৰিক্সালৈ কলেজ যোৱা অদিতিক বহুযাত্ৰীৰূপী হৃদয় পালোকে এতিয়া পঢ়াৰ খৰচৰ বাবে সামান্য সাহায্য আগবঢ়াইছে। কালি মোৰ নিউজলেপৰ ভিডিঅ'বোৰ চাই যিসকল যাত্ৰীয়ে মানে মোৰ টমটমত উঠিছে বহুত সহায় কৰিছে আৰু উৎসাহো দি গৈছে, য'ত 10 টকা ভাড়া হয় তেখেতসকলে মোক তাতকৈ দুগুণ দি পেনে বস্তু বা বহিবলৈ কাৰণে কলম বহি কিনিবলৈ কাৰণে দিয়ে আৰু পইচা বহুত দি পেনেও সহায় কৰে, আৰু যি বহুতসকল মানুহে মোক মই হাত দি পেনে বা বহুত ভাল কাম কৰিছা তুমি আগুৱাই যা বুলি কৈ বহুত উৎসাহ দিছে, আৰু বহুতসকলে যাতে জীৱনত সৎপথত যোৱা এইবোৰ বিষয়ে বহুত কৈছে, তো সেইসকলৰ কাৰণে মই বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোক ইমান সাহ দিছে। আৰু সৰুতে এৰি থৈ গ'ল যিহে মোক আজিলৈকে দেউতা মোৰ মই নাপালোঁৱে সৰুৰপৰা, য'ত মই দেউতা মোৰ পাব লাগিছিলে। বেলেগক স্কুলৰ ল'ৰা ছোৱালীক যেতিয়া মই দেখোঁ যে মাক বাপেকে স্কুলত থ'ব গৈছে বা বাপেকবোৰে নিজৰ ল'ৰা ছোৱালীবোৰৰ লগত ক'ৰবাত যায় বা ঘূৰিব যায় বা হাঁহি ফূৰ্তিয়ে থাকে, তেতিয়া দেউতালৈ বহুত মনত পৰে, কিন্তু যে দেউতা মানে বুজি নাপায় আমাক এই থৈ গুচি গ'ল, তাৰ কাৰণে দুখ লাগে, বহুত দুখ লাগে তেতিয়া যে দেউতা আমাক ভুল নথকা স্বত্বেও দেউতাই আমাক এতিয়া বুজি গৈছে, অকণমানো মই দোৱা নাই, ইমান কষ্ট পাইছো ক'ৰবাত, তেওঁ মোৰ এবাৰ আহি মানে মাকে এনেকে কাজ কেনেকে তাকো তাৰ বিষয়ে এবাৰো নুসুধে,
এতিয়া পঢ়িছ, 10 টকাটো দিওঁ, সহায় নকৰে, দেখিলেও চিনাকি নিচিনা, নেদেখা নিচিনা কৈ গুচি যায় ওচৰ দিয়ে। তাই যেতিয়া টমটম চলাই আহে, বহুত ভাগত আহে, যিহেতু এজনী ছোৱালী মানুহ, ময়ো কষ্টবিলাক দেখিয়ে মোৰ দুখ লাগে, তথাপিও তাই পঢ়িব শুনিবলৈ আগুৱাই যাবলৈ লাগে বুলি, দুইজনীয়ে ইনকম কৰি কিবা এটা হওক বুলি, তাইক চাই দুখ লাগে যদিও তাই তেনেকৈ পঢ়ে, আৰু তেনেকৈ পঢ়ি ৰাতিপুৱা সোনকালে উঠে আৰু পঢ়ে, আকৌ পঢ়ি আজৰি হ'ব নাপায়, তেনেকুৱাতে লৰালৰিকে আকৌ যাব লগা হয়, কলেজো যাব লগা হয়, বহুত মানে কষ্টৰ মত তাই সেইখিনি কাম কৰিব লগা হৈছে, কৰিছে আৰু কৰিছে। বহুত মানুহে কিবা ক'ব বুলি ভাবিছিলোঁ, এতিয়া দেখিছোঁ মোক বহুত মানুহে নিউজবিলাক আহি যিহেতু এইবিলাক দেখুৱাইছে, ছোৱালীয়ে টমটম চলোৱা, বহুত মানুহে মুখৰ আগতে যে কৈছে ছোৱালীয়ে বহুত ভাল কাম কৰিছে, তুমি সৎসাহকে তাইক আগুৱাই নিয়া, তাইৰ ভৱিষ্যত ভাল হওক, কিবা এটা কৰি খাব লাগে, তুমি বেলেগৰ কথা নুশুনিবা, ভাল পাইছোঁ আমি, মোক বহুতে তেনেকৈ কৈছে। মনটোতে মোৰ আনন্দও লাগিছে, দুখো লাগে, কিছুমান কথা ভাবিব গ'লে দুখ লাগে, তাইৰ নিচিনা এজনী কলেজীয়া বা গাভৰু ছোৱালীয়ে কেনেধৰণে চলিছে, কেনেধৰণে খাইছে, আজি মোৰ ছোৱালীয়ে কেনেধৰণে খাইছে, সেইটোত দুখ লাগে, তথাপিও সেইবোৰ কথা কাণ মন নেপেলাই ছোৱালীজনী যে ভৱিষ্যত ছোৱালীকেইজনী গঢ়িব লাগিব, সিহঁতেও ভাল হ'ব লাগিব বুলি আগুৱাই গৈ আছোঁ।